বর্তমান নিশা 10 বজাৰ পৰিৱৰ্তে 11 বজাৰ পৰা কাৰ্যকৰী হ'ব খাদ্য আইন এক সংবাদমেলত এই কথা জানিবলৈ দিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ে ফেব্ৰুৱাৰীৰ পৰা শিক্ষানুষ্ঠান পুনৰ খোলাৰ সম্ভাৱনা আছে উল্লেখ যে দেশজুৰি কৰোনা সংক্রমণ বৃদ্ধি হোৱাৰ পিছতে ৰাজ্যখনৰ নৈশ খাদ্য আইন জাৰি কৰাৰ লগতে শিক্ষানুষ্ঠান বন্ধৰ ঘোষণা কৰা হৈছিল আমিও স্কুল কলেজ খুলিছো 1 তাৰিখৰ পৰা আমি কারফিউটো আকৌ 11 বজালৈকে লৈ যাম এতিয়া যেটো 10টা আছে আৰু স্কুল কলেজ বিলাকো লাহে লাহে আমি খুলিম কাৰণ আমাৰ যোৱা 3 দিনতো কেছৰ সংখ্যা কমিছে আৰু মানুহে অমিক্ৰন ভেৰাইটিটোৰ লগত মানুহে এটা নিজে যাক কয় যে এটা নিউ নৰমেল ধৰণৰ এটা লাইনত গৈছে সেই কাৰণে আমি অমিক্ৰনৰ যেহেতু ডেট ফিগাৰ নাই মানে বহুত মিনিমাম হস্পিটালাইজেশ্যনো মিনিমাম গতিকে আমি কারফিউটো যি আগত 10টা আছিল 11টাৰ পৰা আমি 10টা কৰিছো আমাৰ মোটামুটি আলোচনা হৈছে যে আমি এটো 10ৰ পৰা কৈ 11লৈকে লৈ যাম আৰু স্কুল কলেজো আমি লাহে লাহে খুলি গৈ থাকিম য'ত বেছি কোভিড হয় লোকেল কণ্টেইনমেণ্ট জোন কৰিব 7 দিন পিছত খুলি দিব আমাৰ গোটেই ব্যৱস্থাটো হৈছে যাতে মানুহৰ জীৱন আৰু জীৱিকাৰ ওপৰত আঘাত নহয় আৰু হস্পিটালাইজেশ্যন খুব কম 12%ৰ তলত আছে সেইকাৰণে এই ভেৰিয়েণ্টটো লৈ পেলাই আমি বহুত মানুহক ৰেষ্ট্ৰিকশ্যন দিব খোজা নাই যাতে মানুহৰ কষ্ট নহয় আৰু যদি কিবা নতুন ভেৰিয়েণ্ট আহে ডেল্টা ধৰণৰ তেতিয়া বেলেগ কথা কিন্তু অমিক্ৰনৰ ক্ষেত্ৰত মোৰ মতেদি 7 দিন হোম কোৱাৰেণ্টাইনত থাকিলে হৈ যায় খালি যদি কাৰোবাৰ ডায়েবেটিছ আছে ষ্ট্ৰক ব্লাড প্ৰেছাৰ কিডনীৰ প্ৰব্লেম আছে তেওঁলোক হস্পিটেলত আহিব লাগে সেইকাৰণে অমিক্ৰনটোলৈ আমি সাবধান হৈ থাকিব লাগে কিন্তু টেনশ্যন বা আমি একেবাৰে সব বন্ধ